নাসাই বিচাৰি পালে ৰাছিয়াৰ লুনা 25ৰ ক্ৰেশ ছাইট, অৰ্থাৎ যি ঠাইডোখৰত লুনা 25 ৰাছিয়াৰ এই চন্দ্ৰ মিছনে য'ত গৈ ক্ৰাশ কৰিছিলে সেই ঠাইডোখৰত এতিয়া কেনেকুৱা এটা গাঁতৰ সৃষ্টি হৈছে সেইখিনি বিচাৰি উলিয়াইছে নাসাৰ এক অৰ্বিটাৰে। হয়, আমাৰ চন্দ্ৰযান তৃতীয়ৰ সমানে সমানে আগবাঢ়িছিল ৰাছিয়াৰ লুনা 25, য'ত আমাৰ চন্দ্ৰযান তৃতীয় ইতিমধ্যে সফলতাৰে এখোজ দুখোজকৈ আগবাঢ়ি বিভিন্ন ধৰণৰ তথ্য পাতি আমালৈ প্ৰেৰণ কৰি আছে, ইছৰোলৈ প্ৰেৰণ কৰি আছে। সেই সময়তে বহু পিছত উৎক্ষেপণ হৈও চন্দ্ৰযান তৃতীয়তকৈ ৰাছিয়াৰ লুনা 25 নামৰ সেই চন্দ্ৰ মিছনটোৱে সফলতাৰ মুখ দেখিবলৈ পৰা নাছিল, ক্ৰাশ হৈছিল অৱতৰণৰ ঠিক কিছু সময় পূৰ্বে। সকলো ঠিকে থাকে থাকিলে হয়তো ৰাছিয়াৰ লুনা 25ে অৱতৰণ কৰিলেহেঁতেন 21 আগষ্ট, অৰ্থাৎ চন্দ্ৰযান তৃতীয়তকৈ দুদিন পূৰ্বে। কিন্তু তাৰ 21 আগষ্ট গৈ নাপালেগৈ, তাৰ ঠিক পূৰ্বে 19 আগষ্টতে আহিছিল সেইটো সংবাদটো য'ত ৰাছিয়াৰ মিছন ফেইল হৈছিল। প্ৰি লেণ্ডিং কক্ষপথতেই ৰাছিয়াৰ লুনা 25ে নিজৰ গতি সলনি কৰিছিল আৰু সেই সময়ছোৱাতে এটা ইমাৰ্জেঞ্চি ছিটুৱেশ্যন এটা যানখনত হৈছিলে। তাৰপিছত সংযোগ বিচ্ছিন্ন হৈছিলে, বহু চেষ্টা কৰিছিলে ৰাছিয়াৰ ৰস্কসমছৰ, ৰাছিয়াৰ স্পেচ এজেঞ্চিটোৰ বিজ্ঞানীসকলে যাতে পুনৰবাৰ সংযোগ স্থাপন কৰিব পৰা যায় আৰু সফলভাৱে দক্ষিণ মেৰুত অৱতৰণ কৰাব পৰা যায় এই লুনা 25ক। কিন্তু সেয়া সময়ত হৈ নুঠিলগৈ আৰু লুনা 25ে চন্দ্ৰৰ পৃষ্ঠত গৈ ক্ৰাশ কৰিলে। কিন্তু ক'ত ক্ৰাশ কৰিছিল জানেনে? দক্ষিণ মেৰুলৈয়ে গৈ আছিলে লুনা 25 আৰু আমাৰ ভাৰতৰ চন্দ্ৰযান তৃতীয়। চন্দ্ৰযান তৃতীয়ই সফলভাৱে দক্ষিণ মেৰুত চন্দ্ৰটোৰ অৱতৰণ কৰাৰ লগে লগে ভাৰত বিশ্বৰ প্ৰথমখন দেশ হৈ পৰিল চন্দ্ৰৰ দক্ষিণ মেৰুত অভিযান চলোৱা বা অৱতৰণ কৰা। কিন্তু লুনা 25ৰ সেই ক্ৰাশ ছাইটটো কি আছিল আৰু তাত এতিয়া যে প্ৰায় এটা 10 মিটাৰমান বহল এটা গাঁতৰ সৃষ্টি হৈছে সেয়া বিচাৰি উলিয়াইছে নাছাৰ এক লুনাৰ অৰ্বিটাৰে। নাছাৰ এই অৰ্বিটাৰ হৈছে লুনাৰ ৰিকনেচেন্স অৰ্বিটাৰ, LRO। LROৰ যিটো টীম বা LROৰ যি কেমেৰা, সেই LROৰ কেমেৰাই দুখন বিশেষ ফটো প্ৰেৰণ কৰিছে আৰু সেই ফটো দুখনৰ পৰা অনুমান কৰা হৈছে যে পূৰ্বে য'ত এটা গাঁত নাছিল তাত এটা নতুনকৈ গাঁতৰ সৃষ্টি হৈছে আৰু সেই গাঁতটো লুনা 25ে য'ত অৱতৰণ কৰিবলৈ বিচাৰিছিল সেই ছাইটটোৰ একেবাৰে কাষতে। আৰু সেইবাবে ইতিমধ্যে প্ৰায় খাতাং কৰিছে নাছাৰ বিজ্ঞানীয়ে যে এইটোৱে সেই লুনা 25ৰ ক্ৰেশ হোৱাৰ ফলত সৃষ্টি হোৱা গাঁতটো, যি গাঁত প্ৰায় 10 মিটাৰ বহল। নাছাৰ লুনাৰ ৰিকনেচেন্স অৰ্বিটাৰৰ কেমেৰাই ধৰি ৰাখিছিল ইয়াৰ পূৰ্বৰ কেইখনমান ফটো আৰু একেবাৰে যিখন শেষৰ ফটো আছিলে সেয়া জুন 2022ত তুলিছিল এই অৰ্বিটাৰখনে, আৰু একেবাৰে যিখন ৰিচেণ্ট ফটো সেয়া তোলা হৈছিলে 24 আগষ্ট আৰু 24 আগষ্টৰ সৈতে সেই ফটোখনৰ, পূৰ্বৰ ফটোখনৰ যেতিয়া তুলনা কৰা হৈছিল, আমি দেখুৱাইছোঁ আপোনালোকক সেই তুলনা কৰা ফটো দুখনত তাত এটা নতুনকৈ এটা গাঁতৰ সৃষ্টি হোৱা দেখা গৈছে, যিটো গাঁত প্ৰায় লুনা 25ৰ য'ত অৱতৰণ কৰিবলৈ য'ত থিৰাং কৰিছিলে সেই ঠাইডোখৰৰ পৰা প্ৰায় 400 কিলোমিটাৰমান নিলগত। আৰু সেইবাবে ধাৰণা কৰা হৈছে যে এইটো এটা নতুন গাঁত আৰু ইয়াৰ কাৰণটো অন্য একো নহয় লুনা 25 ৰাছিয়াৰ যানখনে ক্ৰেশ কৰাৰ ফলতে, চন্দ্ৰৰ পৃষ্ঠত ক্ৰেশ হোৱাৰ ফলতে সেই গাঁতটো তাত সৃষ্টি হৈছে। ৰাছিয়াৰ এই মিছন কিয় ফেইল হ'ল সেয়া ইতিমধ্যে ৰস্কসমছে জানিবলৈ চেষ্টা কৰি আছে। ইয়াৰ পৰৱৰ্তী মিছনৰ বাবে ইতিমধ্যে সম্ভৱতঃ তেওঁলোকে যুঁজা আৰম্ভ কৰি দিছে। আৰু ৰাছিয়াৰ এই লুনা 25 অত্যন্ত গুৰুত্বপূৰ্ণ দেশখনৰ বাবে এইবাবেই আছিল কিয়নো ইয়াৰ পূৰ্বে ৰাছিয়া হিচাপে নহয় ছোভিয়েট ইউনিয়ন হিচাপে তেওঁলোকৰ অভিযান চলিছিল। লুনা 25ৰ পূৰ্বে তেওঁলোকৰ চন্দ্ৰ অভিযান চলিছিল, কিন্তু প্ৰায় 5টামান দশকৰ মূৰত আকৌ ৰাছিয়াই বা ৰস্কসমছে আকৌ মহাকাশলৈ যান পঠিয়াই চন্দ্ৰৰ বাবে এটা মিছন
চলাইছিল এতিয়া প্ৰায় 47 বছৰৰ অন্ত তেওঁলোকৰ মিছন চলিছিল আৰু বহুদিনীয়া তেওঁলোকৰ জল্পনা কল্পনা আছিল যদিও বা সকলোখিনি জল্পনা কল্পনা তেওঁলোকৰ কেলকুলেশ্যনছ মতে আগ নাবাঢ়িল আৰু অৱশেষত লুনা 25 সফলতা মুখ দেখিবলৈ নোৱাৰিলে কিন্তু তাৰ পিছত এফালে ৰাছিয়াৰ অভিযান অব্যাহত আছে কিন্তু আনহাতে সেই ক্ৰেছ চাইটটো বা ক'ত গৈ তাত গৈ খুন্দিয়াইছিলগৈ চন্দ্ৰপৃষ্ঠত সেই ঠাইডোখৰ বিচাৰি পাইছে নাছাৰ ALRO এই বিশেষ অৰ্বিটাৰখনে আৰু এই বিশেষ অৰ্বিটাৰখন 2009 চনৰ 18 জুনৰ পৰা কাৰ্যক্ষম হৈ আছে আৰু বিভিন্ন সময় বিভিন্ন চন্দ্ৰৰ তথ্য প্ৰেৰণ কৰি আহিছে চিত্ৰ বিভিন্ন ধৰণৰ ফটো বিভিন্ন ধৰণৰ প্ৰেৰণ কৰি আহিছে আৰু এই ধৰণে বিজ্ঞানী মহলে মহাকাশক আৰু অধিক ভালদৰে জানিবলৈ প্ৰতিদিনে চেষ্টা কৰি আছে আৰু এই ধৰণে নাছাৰ বিজ্ঞানীসকলে পৃথিৱীৰ গোটেই বিজ্ঞানী মহলে এই ধৰণে মহাকাশক লৈ আৰু নতুন নতুন সন্ধান কিবা উলিয়াব পাৰে নেকি আৰু নতুন নতুন ৰহস্য কিছু উদ্ঘাটন কৰিব পাৰে নেকি অহৰহ তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে নাছাৰ যি LRO অৰ্বিটাৰ বা বিশেষ যি লুনাৰ ৰিকনেচেন্স অৰ্বিটাৰ এই LRO বিভিন্ন সময়ত বিভিন্ন চিত্ৰ প্ৰেৰণ কৰি আহিছে নতুন নতুন কথাৰ সন্ধান দিছে আৰু সেই অনুসৰিয়ে আমাৰ বিজ্ঞানী মহলে ইয়াত পৃথিৱীত বিভিন্ন ধৰণেৰে মহাকাশক চন্দ্ৰ সূৰ্য আৰু অধিক ভালদৰে জানিবলৈ অভিযান তেওঁলোকে অহৰহ অব্যাহত ৰাখিছে এইটো পোহৰলৈ আহি আছে নতুন নতুন কথা আৰু একেবাৰে শেহতীয়াকৈ চন্দ্ৰপৃষ্ঠৰ পৰা এই দুখন ফটো পোহৰলৈ আহিছে য'ত সম্ভাৱ্য লুনা 25ৰ ক্ৰেছ চাইটটো ধৰা পৰিছে নমস্কাৰ